দহটামান হৈছিল, সেই দহটামান বাজাত দুটা আগত আহিছে হাতীটো, আহি পেলাই পুৰা মানে দুটাটোৱে দুই ঘণ্টামান থাকিছে। আৰু চব তাহাঁতৰ ঘৰত যিখিনি বস্তু আছে, এইটো কাপোৰ কানি আৰু ধান আছে, ঘৰ আছে, আৰু গৰু আছিল, সেইটো একো কৰা নাই গৰুটো, তথাপি পলালে গৰুগিলা। তাৰপিছত এনেকুৱা কোনো উৎপাত উৎপাত মই থাকবাই পৰা নাই। তাৰপিছত এতিয়াতো আপোনালোকে এতিয়া দেখা পাইছে নিউজৰ মাজতে দেখা পাইছে আপোনালোকে। এতিয়া মানে আমিও বহুত দুখ লাগিছে আৰু, তাৰমানে কি কৰিম। এতিয়াতো তাৰ গিৰা গৈ এতিয়া মৰি গ'ল, এইটো কাজকৰ্মই কৰিব পৰা নাই। এতিয়া তাহাঁতৰ ওলাবৰ কাৰণে খৰচা পাতিৰ কাৰণে একো কিবা নাই আৰু, সুবিধা নাই। তাৰমানে চব ধান চাজ আৰু এই বাচন পাতিগিলা চব খাই দিলাক। তাৰপিছত আৰু বিছনাগিলা চব ভাঙি গ'ল, বেৰাগিলাও চব ভাঙি দিলাক। এনেই চাৰে দহটামানত আহিছে দুটাটো, তাৰপিছততো চব তাহাঁতে ভাঙি আছে, দুই ঘণ্টামান তাহাঁতে চব গুচি যাব। আমিও খেতিটো মানে পাৰা নাই আৰু, মতে চাপিয়ে যায় তাহাঁতে। মানে আগত দুটাই আহিছে, তাৰপিছত আহিফালে পুৰা আমি খেদি আছোঁ আৰু খেদিহে যায় তাহাঁতে। তাৰমানে এই দুটাটো তাৰমানে বহুত ঘৰ মানে এই ল'ৰাটো ইফালে জুই পোৱাই আছিল, মানে খেদি আছিল, তাত ডাইৰেক্ট খেদি আহিছে আৰু। ল'ৰাটো অলপ কোনো বাচিছিল, ডাঙৰ ল'ৰাটো। তাৰপিছত এই ল'ৰাটো এই বছৰ মেট্ৰিক পৰীক্ষা দিব, এতিয়াতো গিৰা গৈ তাৰ দেউতাক এইকেইটা মৰি গ'ল। এতিয়াতো ঘৰটো চলবা বহুত অসুবিধা তাহাঁতৰ ঘৰ চৰকাৰে। এতিয়া মই ভাবোঁ আৰু আমাৰ মাননীয় আমাৰ তামোলপুৰ চমুচীৰ MLA মাননীয় ডাঙৰ জলেন ধেমাৰী ছাৰে তাহাঁতক ঘৰটো চাই ফেলে অলপ কিবা কিনি সহায় কৰিব লাগে। তাৰমানে চলা মানুহ তাহাঁতৰ এতিয়া ঢুকি গ'ল। এতিয়া ছাৰ মই বহুত টান টান আপোনালোকে চলি আছিল, হাজিৰা কৰিছিলে বোৱাৰী হৈ তাক মই এই বোৱাৰী হাজিৰা কামবিলাক কাটি আছিল, এনেকুৱা খাব লগা বাধ্য হৈছে। আৰু তাৰ ল'ৰাই এই বছৰ ফাইনেল পৰীক্ষা দিব, মেট্ৰিক পৰীক্ষা দিব। এতিয়া চাইকেল তিনিখন আছিল, এইগুলো চব ভাঙি দিলাক, ধান অলপ আছে খাবৰ কাৰণে এইটো গ'ল, বিছনা চিছনা চব এইটো চাউলো নাই এতিয়া, আৰু বাচন পাতি যি আছিল চব ভাঙি দিলাক। এতিয়া আমি ভাব চৰকাৰৰ পৰা তাকে আমি ৰাইজৰ হয় বা গাঁৱৰ হয় আমি অনুৰোধ কৰোঁ, আমাৰ মাননীয় ডাঙৰ আমাৰ তামোলপুৰ সমষ্টিৰ MLA মাননীয় জলেন দৈমাৰী ছাৰে যে এইটো ঘৰটো সহায় কৰে পিছত চলবাৰ কাৰণে, ঘৰ চব বান্ধবাৰ কাৰণে, বা তাহাঁতৰ এই পৰা শুনাৰ কাৰণে এই টেবুল পাতি চব ভাঙি দিলাক, এইবিলাক কিনি দিয়ে আৰু। আমাৰ গাঁৱৰ পৰা আমি মানে এইটো অনুৰোধ জনাইছোঁ আৰু ছাৰক।